চাওঁতে চাওঁতে পদূলিমুখ পালেহি হেঁপাহৰ ভোগালী বিহু। আৰু ভোগালী বিহুৰ প্ৰাকখনত এতিয়া দেখা গৈছে সৰ্বত্ৰ বিহুঘৰ বা ভেলাঘৰ নিৰ্মাণৰ এক অঘোষিত প্ৰতিযোগিতা। আৰু আমি দেখুৱাইছোঁ তেজপুৰৰ বামপৰ্বতীয়া পৰিৱেশ, বামপৰ্বতীয়া যুৱ সংঘৰ সৌজন্যত এইবাৰ আটক ধুনীয়াকৈ গাঁওখনৰ পথাৰত এটা বিহুঘৰ সজা হৈছে। আৰু পোন প্ৰথমবাৰৰ বাবে যুৱ সংঘৰ প্ৰচেষ্টাত এনেদৰে বিহুঘৰ নিৰ্মাণ হৈছে আৰু প্ৰায় সম্পূৰ্ণ হৈ উঠিছে বিহুঘৰটি। আৰু যুৱকসকলে এনেদৰে এই মুহূৰ্তত তেওঁলোকে বিহুঘৰ নিৰ্মাণৰ কামত ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে। আৰু সমান্তৰালভাৱে গাঁওখনৰ জীয়ৰী বোৱাৰী সকলো আহি তেওঁলোকে এই বিহুঘৰ নিৰ্মাণস্থলীত তেওঁলোক উপস্থিত হৈছে। আৰু যিহেতু সন্মুখত ভোগালী বিহু, গতিকে সকলোৰে গা হাতখন আঠখন হৈ পৰা পৰিলক্ষিত হৈছে। আৰু আমি পৰিৱেশ দেখুৱাইছোঁ, সুন্দৰ ৰূপত এটা বিহুঘৰ নিৰ্মাণ কৰা হৈছে। আৰু পোন প্ৰথমবাৰৰ বাবে বামপৰ্বতীয় যুৱ সংঘই এনেদৰে প্ৰচেষ্টা হাতত লৈছে। আৰু উৰুকাৰ আগদিনা তেওঁলোকে ইয়াত ভোগালী উৎসৱ পালন কৰিব। আৰু কেমেৰা সহযোগে দেখুৱাইছে বামপৰ্বতীয় যুৱ সংঘৰ সৌজন্যত নিৰ্মাণ কৰা এইটো এটা আটক ধুনীয়া বিহুঘৰ। আৰু এই মুহূৰ্তত যুৱকসকলক তেওঁলোকে ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে। আৰু গাঁওসকলৰ মই যিহেতু জীয়ৰী বোৱাৰী সকলোকে দেখিছোঁ, গতিকে এই আপাহতে মই তেওঁলোকৰ কাষলৈ আহিব বিচাৰিছোঁ। কি ক'বা, প্ৰথমবাৰৰ বাবে যিহেতু তোমালোকৰ প্ৰচেষ্টাত বিহুঘৰ নিৰ্মাণ কৰা হৈছে। হয়, প্ৰথমবাৰৰ বাবে আমাৰ বামপৰ্বতীয়া যুৱ সংঘৰ উদ্যোগত আৰু আমাৰ যুৱতীসকলৰ সহায় সহযোগিতাত, খুৰী বৰমাহঁতৰ সহায় সহযোগিতাত আমাৰ প্ৰথমবাৰৰ বাবে ভোগালীৰ নিশা আয়োজন কৰা হৈছে। সেই আমাৰ ফালৰ পৰা সকলোলৈকে ভোগালী বিহুৰ আগতীয়াকৈ আমি ওলগ জনালোঁ। আৰু 13 তাৰিখে আমাৰ সাংস্কৃতিক সন্ধ্যা থাকিব, দিনত পিঠা পনাৰ কম্পিটিশ্যন থাকিব, সকলোকে আমাৰ বিহুলৈ নিমন্ত্ৰণ জনালোঁ। একেলগে ফূৰ্তি কৰিম, ভাল লাগিব। মাঘ বিহুৰ প্ৰাকখনত বিশেষকৈ আপোনাৰ ঢেঁকীশালৰ ব্যস্ততা বাঢ়ে, লাড়ু পিঠা বনোৱা এইবোৰ আগবাঢ়িছে চাগে? হয় হয়, আমি ঘৰত এতিয়া পিঠা পনা আয়োজন কৰি আছোঁ আৰু আজি এতিয়া এই মুহূৰ্ততে মই পিঠাগুড়ি খুন্দি থৈ আহিছোঁ। হয়, স্বাভাৱিকতে আনন্দৰ বতৰা। আৰু বিহুটি যিহেতু প্ৰাকখনত বিহু বুলি ক'লে অসমীয়াৰ ডেকা গাভৰু যিহেতু গা হাতখন আনখন কৰে, গতিকে কি ক'বা বিহু প্ৰাকমুহূৰ্তত কেনেধৰণৰ অনুভৱ? বিহু ভাল লাগিছে বহুত। আমাৰ গাঁৱতে এইবাৰ পাতিছে, বেলেগত পাতি থকা হয়, এইবাৰ প্ৰথমবাৰৰ কাৰণে আমাৰ ইয়াত পাতিছে, বহুত ভাল লাগিছে। বিহু বুলি ক'লে মই উল্লেখ কৰিছোঁ অসমীয়া ডেকা গাভৰু বন যিহেতু হাতখন আনখন কৰে, গতিকে এই মুহূৰ্তত যদি বিহু হয় আমি তোমালোকৰ পৰা বিহু শুনিব বিচাৰিম। ফুলনিতে যান তুমি তাৰে মালিনী, তুমি তাৰে মালিনী, ঘূৰি ঘূৰি চিঙিবা ফুল, ফুল যে চিঙিবায়ে যান মালাও যে গাঁঠিবা, মালাও যে গাঁঠিবা, আমাৰ নো জীৱনলৈ চাই, কেঁচা কলা কাটিয়ে জান পাতো নো দেৱী পূজা, পাতো নো দেৱী পূজা, তেওঁ তোমাক পাবলৈ নাই, বনে বনে ফুৰিলোঁ বহুত মালা গাঁঠিলোঁ, বেয়া নো নাপাবা দে ধেমালিহে কৰিলোঁ। হয়, এয়া আছিলে তেজপুৰ বামপৰ্বতীয়াৰ পৰিৱেশ। আৰু বিহু প্ৰাকমুহূৰ্তত আমি দেখুৱাইছোঁ তেজপুৰৰ পৰা এই পৰিৱেশ। আৰু বামপৰ্বতীয়া যুৱ সংঘৰ সৌজন্যত প্ৰথমবাৰৰ বাবে তেওঁলোকে এনেদৰে ভোগালী কাৰ্যসূচী হাতত লৈছে। আৰু এইসকল যুৱক যুৱতীয়ে এতিয়া কেৱল যুৱক যুৱতী বুলি ক'লেই নহ'ব, অশীতিপৰ আমাৰ এই খুৰীহঁতকো দেখিছোঁ, সকলোৱে যিহেতু গা হাতখন আনখন, গতিকে বিহু প্ৰাকমুহূৰ্তত এতিয়া এনেদৰে নাচি বাগি সকলোৱে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে।